টেষ্টমেটলৈ আপোনাক স্বাগতম। অসম টেট 2019ৰ প্ৰস্তুতি আমি টেষ্টমেট চেনেলটোৰ জৰিয়তে কৰি আছোঁ। আমাৰ লক্ষ্য আপোনাৰ শিক্ষক হোৱাৰ সপোনক সাকাৰ কৰি তোলা। বন্ধুসকল, আজি আমি কমকৈ পঢ়ি কিদৰে পৰীক্ষাত সফলতা লাভ কৰিব পাৰি সেই বিষয়ে 10টা পইণ্ট বা 10টা টিপছ আপোনাক দিম। গতিকে ভিডিঅ'টোই চাই থাকিব, কি কি কথাত গুৰুত্ব দিব লাগিব আহকচোন চাওঁ। বন্ধুসকল, যিহেতু আপুনি শিক্ষক হ'বলৈ গৈ আছে, আপোনাক অধিকাংশ প্ৰশ্নই শিশুসকলৰ আৰু শিক্ষণৰ প্ৰক্ৰিয়াৰ বিষয়ে সোধা হ'ব। শিশুৰ বিকাশ আৰু শিশু বিজ্ঞানত কি কি পইণ্টত গুৰুত্ব দিব আহকচোন চাওঁ। 1, শিশুৱে নিজে জ্ঞান লাভ কৰিব। আপুনি শিশুক মাত্ৰ সুবিধা প্ৰদান কৰিব লাগিব, সিহঁতক নিজে কৰি চাবলৈ আৰু শিকিবলৈ দিব লাগিব। 2, শিশুৱে ভিন্ন দিশত চিন্তা কৰিবলৈ সুবিধা দিব লাগিব, ডাইভাৰ্জেণ্ট থিংকিং বুলি যাক কোৱা হয়। তাৰ বাবে সৃজনীমূলক, আৱিষ্কাৰী আৰু অনুসন্ধানমূলক হ'বলৈ শিশুসকলক সুযোগ আৰু সুবিধা দিব লাগিব। 3, শিশুক ৰচনাধৰ্মী প্ৰশ্নোত্তৰ কৰিবলৈ দিয়া, সমস্যাৰ সমাধান কৰিবলৈ দিয়া, ভিন ভিন দিশত চিন্তা কৰিবলৈ দিয়া আদিত গুৰুত্ব দিব লাগিব। 4, শিক্ষক হিচাপে আপুনি শিশুসকলৰ পথ প্ৰদৰ্শক, সিহঁতক চিন্তা কৰিবলৈ আৰু অভিজ্ঞতা লাভ কৰিবলৈ আপুনি সমল যোগান ধৰিব লাগিব আৰু সুবিধাদাতা হ'ব লাগিব। 5, শিক্ষাৰ কেন্দ্ৰবিন্দু হৈছে ছাত্ৰ ছাত্ৰীসকল, গতিকে সিহঁতক বৈষম্যহীনভাৱে সকলোকে সমানে গুৰুত্ব দিব লাগিব। 6, অভিৰোচনৰ ক্ষেত্ৰত বাহ্যিক অভিৰোচনতকৈ নিজৰ ভিতৰৰ পৰা অভিৰোচিত হোৱাত গুৰুত্ব দিব লাগিব। অৰ্থাৎ শিশুসকল মাৰ খোৱাৰ বা পুৰস্কাৰ পোৱাৰ বাবে অভিৰোচিত নহয়, যাতে ভিতৰৰ পৰা অৰ্থাৎ মানসিকভাৱে প্ৰস্তুত হয় শিকাৰ বাবে, তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। 7, আপুনি মনত ৰাখিব লাগিব যে প্ৰতিজন শিশুৱে ব্যক্তিগতভাৱে বিশেষ, অৰ্থাৎ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চৰ ওপৰত আপুনি গুৰুত্ব দিব লাগিব। শিশুসকল প্ৰত্যেকে বেলেগ বেলেগ পৰিৱেশ, প্ৰতিভা আৰু শিক্ষণ ক্ষমতা লৈ বিদ্যালয়লৈ আহে, গতিকে আপুনি তেওঁলোকৰ প্ৰয়োজন আৰু সক্ষমতাসমূহ বুজি ল'ব লাগিব আৰু সেই অনুপাতে ভিন ভিন শিক্ষণশৈলী ব্যৱহাৰ কৰিব লাগিব। 8, শিশুৱে সমনীয়াৰ পৰা শিকাত অধিক আগ্ৰহ প্ৰকাশ কৰে, গতিকে সিহঁতক দলগত কাৰ্যকলাপ, দলগত আলোচনা আদিত উৎসাহ যোগাব লাগিব। 9, মূল্যায়নৰ ক্ষেত্ৰত আপুনি গঠনাত্মক মূল্যায়নক গুৰুত্ব দিব লাগিব। শিক্ষাৰ্থী এজনে কিমান নম্বৰ পাইছে তাতকৈ বেছি দৰকাৰী হৈছে শিক্ষাৰ্থীজনে কি কাৰণত শিক্ষাত অসুবিধা পাইছে সেইটো বিচাৰ কৰা। 10, মূল্যায়নৰ অন্তত শিক্ষাৰ্থীৰ দুৰ্বল দিশসমূহ চিনাক্তকৰণ কৰি সেইসমূহ শুধৰাবৰ বাবে নৈদানিক শিক্ষণৰ ব্যৱস্থা কৰাটো অতি গুৰুত্বপূৰ্ণ। বন্ধুসকল, এই পইণ্টসমূহ যদি আপুনি ভালদৰে অনুধাৱন কৰিব পাৰে, তেন্তে আপোনাৰ পৰীক্ষাত কৃতকাৰ্যতা লাভ কৰাৰ ক্ষেত্ৰত যথেষ্ট সহায় হ'ব বুলি আমি ভাবোঁ। বিশেষকৈ বিকল্পসমূহ নিৰ্বাচন কৰোঁতে, অৰ্থাৎ পৰীক্ষাত আপোনাৰ প্ৰশ্নৰ যিসমূহ অপশ্যন থাকিব সেইসমূহ নিৰ্বাচন কৰোঁতে দেখাত সহজ যেন লাগিলেও কিন্তু সময়ৰ যথেষ্ট অভাৱ হোৱা দেখা যায়। গতিকে এই পইণ্টসমূহ আপুনি যদি ভালদৰে অনুধাৱন কৰি লয়, তেন্তে পৰীক্ষাৰ সময়ত আপুনি দেখা মাত্ৰকে কোনটো পইণ্ট শুদ্ধ উত্তৰ হ'ব সেইটো বাছনি কৰিব পাৰিব। গতিকে যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰিব, কিবা যদি জানিব লগা থাকে, ক'ব লগা থাকে কমেণ্ট কৰিব আৰু আমাৰ চেনেলটি ছাবস্ক্রাইব কৰিব। ধন্যবাদ।